हेलो एवरीवन আজি লৈ আহিছো ভেজিটেবল পাস্তাৰ এটা ৰেচিপি মোৰ ষ্টাইলত একদমই সিম্পল তাৰ কাৰণে মই বন্ধাকবি গাজৰ অলপ মিহিমিহিকে কাটি ললো লগতে লৈছো কেটামান মটৰ তাৰ পাছত এফালে লৈছো বিলাহী আৰু পিয়াজ সৰু সৰুকে কাটি প্ৰথমতে কেৰাহীটো পাতি দিলো আৰু পাস্তাখিনি মই জানি আপোনালোকে চাওমিনৰ নিচিনাকে বইল কৰি লৈছো বইল কৰি পেনি অকমান ৰিফাইন হানি থৈ দিছো যাতে লাগি নধৰে ইটোৰ লগত আৰু বইল কৰাৰ পাছতে মই আকৌ অকমান ঠাণ্ডা পানীৰে ধুই লওঁ তেতিয়া এটা হৈ থাকে এতিয়া মই দি দিছো কেৰাহীত অলপ মিঠা তেল ৰিফাইনো ইউজ কৰিব পাৰে কিন্তু আজি মোৰ ওচৰত ৰিফাইন নাছিলে হেতু কাৰণে মই মিঠা তেলে ইউজ কৰি দিলো এতিয়া তাৰ ফাৰ্ষ্টতে পিয়াজ আৰু বিলাহীখিনি মই ভালদৰে ভাজি লম বিলাহীখিনি গলি যোৱালৈকে ধুনীয়াকৈ মই বিলাহীখিনি ভাজি লৈছো আপোনালোকে কেনেকৈ পাস্তা বনায় কমেন্টত জনাব মই ভেজিটেবল পাস্তাটো এনেকৈ সিম্পলকৈ বনাও আৰু এইটো পাস্তাত মই সস একেবাৰে ইউজ নকৰো সস ইউজ নকৰাকৈ বনাম এয়া বিলাহীখিনি গলিবলৈ আৰম্ভ হৈছে আৰু এতিয়া মই ইয়াত দি দিম অকমান হালধি কালাৰটো কাৰণে বহুত বেছি নিদু একদম কম পৰিমাণে দিম এনে নামমাত্ৰ দিছো হালধি যাতে পাস্তাটোৰ কালাৰটো অলপ ধুনিয়া হয় যেহেতু মই সস ইমান ইউজ নকৰো এতিয়া মই নিমখ দি দিছো জুখমতে তাৰ পিছত আকৌ মই ভালদৰে অলপ ভাজি লম আৰু এতিয়া নিমখ দি দিয়াৰ পিছত বিলাহীখিনি হুনকালেই গলি যাব বিলাহীখিনি গলিবলৈ আৰম্ভ কৰি দিলে এতিয়া মই ইয়াত দি দিম কাটি থোৱা বন্ধাকবি গাজৰ আৰু মটৰখিনি আৰু এইখিনিকো ধুনিয়াকৈ ভাজি লম অলপ টাইম যাতে এইখিনি সিজি যাওক আৰু তেলো মই বহুত বেছি ইউজ কৰা নাই বেছি পাস্তাটো অইলি হলেও খাবলৈ ইমান মন নাযায় আৰু বেছি অইলি পাস্তা খোৱাও মানে ভাল নহয় হেতু কাৰণে মই তেলটো কমকৈ ইউজ কৰিছো এয়া মই এইখিনি ধুনিয়াকৈ ভাজি আছো অলৰেডি সিজিয়ে গৈছে 70% মান আৰু অলপ দেৰি ভাজি লম ভালকে এতিয়া মই ইয়াত দি দিম পাস্তা মছলা অলপ যিকোনো কোম্পানীৰ পাস্তা মছলা ইউজ কৰিব পাৰে মই ইউজ কৰিছো সানৰাইজৰ পাস্তা মছলা লগতে দি দিম মই অকমান মেগি মছলা আৰু এই মেগি মছলাটো মোৰ ফেভৰেট হয় মই যিকোনো ভাজিটো দি খাই ভাল পাওঁ আৰু এই মছলাটো দি দিলে মানে ফ্লেভাৰটো ভাল আহে বেলেগ মছলা নিদিলেও হৈ যায় এতিয়া মছলা অলপ দি দিলো বহুত বেছিও দিয়া নাই এতিয়া আকৌ মছলাখিনিৰ লগত ভেজিটেবলছখিনি ভালকৈ ভাজি লম এতিয়া ভালকৈ ভাজি লোৱাৰ পাছত মই ইয়াত পাস্তাখিনি দিম মছলাখিনি ভালকৈ মিক্স হৈ গল ইয়াত দি দিছো এতিয়া মই বইল কৰি থোৱা পাস্তাখিনি এতিয়া পাস্তাখিনিৰ লগত এইখিনিক ধুনিয়াকৈ মিহলাম অলপ দেৰি লৰাই ভালদৰে মিহলাব লাগিব যাতে প্ৰত্যেকটো পাস্তাতে মছলাখিনি ধুনিয়াকৈ লাগি যায় আৰু পাস্তাটো বইল কৰোতে মই অলপ নিমখ দিছিলো হেতু কাৰণে আৰু নিমখ নিদিলেও হৈ যাব পাস্তাখিনি বইল কৰোতেও নিমখ দিয়া হৈছে আৰু এফালে ভেজিটেবলছখিনি ভাজোতেও দিয়া হৈছে জুখমতে আন্দাজমতে দিব আৰু আপোনালোকে নিজৰ জুখমতে এতিয়া ধুনিয়াকৈ লৰাই অলপ টাইম ভাজিম 5 মিনিট মান যেহেতু পাস্তাখিনি অলৰেডি বইল হৈ সিজিয়ে আছে কমপ্লিটলি এতিয়া মছলাখিনিৰ লগত অলপ ভাজি দিলে মানে এটা হৈ পৰিব আৰু তেলখিনি অলপ ওলাই যাব গতিকে এতিয়া ধুনিয়াকৈ লৰাম পাস্তাখিনি আৰু দেখুতেই একদম ধুনিয়া লাগিছে কাৰণ কালাৰফুল হৈছে আৰু এনেকৈ কালাৰফুল হলে মানে খাবলৈও ভাল লাগে এতিয়া লৰাই আছো ভাজি আছো অলৰেডি ভজা হৈ গল 5 মিনিট মান আৰু এতিয়া দেখিছেনে তেলটো বাহিৰ হৈ গৈছে আৰু পাস্তাখিনি ধুনিয়া এটা কালাৰ আহিছে গতিকে মই সস নিদিয়াকৈ এনেকৈ সিম্পলকৈ পাস্তাটো বনালো একদম ৰেডি হৈ গল এতিয়া লাহেকৈ আৰু সাৰ্ভ কৰিব পাৰিম আৰু অলপ টাইম ভাজি পেনি
এয়া মোৰ পাস্তা ৰেডি হৈ গ'ল, ভেজিটেবল পাস্তা। এতিয়া গেছটো অফ কৰি দিওঁ, লগতে বনাই লওঁ একাপ লাল চাহ আৰু ভিনদেউ আছে। গতিকে আমি চবেই এতিয়া চাহৰ লগত ধুনীয়াকৈ পাস্তা খাম, কাৰণ আবেলি সময়ত এনেকুৱা কিবা এটা বস্তু নিমখীয়া বস্তু এটা খাবলৈ মন যায়। গতিকে এয়া প্লেটত মই উলিয়াই লৈছোঁ। কেনেকুৱা লাগিছে জনাবচোন, খাবলৈ মন গৈছে নাই, মানে টেষ্টি হ'ব নিচিনা লাগিছে নাই জনাব। এতিয়া মই চবকে দিছোঁ আৰু লাষ্টত ফিডবেকটো ল'ম। গতিকে আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, ৰেচিপিটো কেনেকুৱা পালে জনাব। Excellent.